আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে। আজি লৈ আহিছো সহজতে ঘৰতে কাপোৰৰ টুকুৰাৰে কেনেকৈ ইয়াৰিং বনাব পাৰি তাৰে ভিডিঅ'। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথমতে পাৰ্চেলৰ ওপৰৰ বক্সৰ টুকুৰা এটা লৈ লৈছো। লগতে কাপোৰ চিলাই কৰা সৰু টুকুৰা এটা ৰৈ গৈছিলে, ভাবিলো তাৰ পৰা এযোৰ ইয়াৰিং বনাও। তাৰ পিছত বক্সৰ টুকুৰাটো ৰাউণ্ড শেপত কাটি লৈছো। এতিয়া 7000 গ্লুৰ সৈতে টুকুৰাটো লগাই অলপ সময় ৰাখি থৈ দিম, তেতিয়া গ্লুটো কাপোৰৰ শেপত দিবলৈ সুবিধা হ'ব। এতিয়া গ্লুটো 2 মিনিটৰ পিছত কাপোৰৰ টুকুৰাটোৰ লগত ৰাউণ্ড শেপত কাটি ললো। গ্লুখিনি ভালকৈ কাপোৰৰ টুকুৰাখিনি লগাই যাম। তাৰ পিছত এনেকৈ অকণমান কাটি ল'ম, তেতিয়া শেপটো প্ৰপাৰ হ'ব। যদি আপোনালোকৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহ'লে কাষ্টমাইজ কৰি বনাব বিচাৰে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। ইয়াৰিঙৰ পিছফালৰ ভাল ফিনিচিঙৰ বাবে এনেকৈ কাটি লৈ গ্লুৰ সহায়ত লগাই ল'ম। লগতে লটকন কেইটা লগাই লৈ ল'ম। তাৰ পিছত ইয়াৰিংজৰ কাষত ৰাউণ্ড শেপত বল চেইনটো লগাই কমপ্লিট কৰি দিম। আপোনালোকে এনে ধৰণৰ সৰু সৰু টিপছবোৰ শিকিব বিচাৰিলে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব, যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব। লগতে ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব।